नमस्कार स्टुडियो मैं प्रियंका एक ब्रेकिंग न्यूज हाइलाकान्दित निशा जब्द आठ जन बार्मीज सुपारी निशा दु बजा अभियान चलाय जब्द कर बार्मीज सुपारी जब्द कर सुपारी दाम प्राय चल्लिस लाख टका बार्मीज सुपारी सरबराह कर बार जन लोकक ग्रेफ्तार करिछे आरक्षीये निशा कारीचेरा आरक्षीये कुकीचेरा एलेका ढलेश्वरी नईत नावेरे आनी थका अवस्था जब्द कर छत्रिश मोना बार्मीज सुपारी ग्रेफ्तार कर तीन नावरियाक आनते कठालतली एलेकार जब्द है आन छत्रिश मोना बार्मीज सुपारी কাটলিছেৰা আৰক্ষী অভিযানত আৰক্ষীয়ে জব্দ কৰে সুপাৰি কঢ়িওৱা চাৰিখনকৈ নাও লগতে গ্ৰেফতাৰ কৰে নগৰাকী নাৱৰীয়াক বাৰ্মিজ সুপাৰি সহ সৰবৰাহকাৰী গ্ৰেফতাৰ কৰিছে আৰক্ষীয়ে নাৱৰে লৈ গৈ আছিল এই সুপাৰিখিনি আৰু তেনে সময়তে আৰক্ষীয়ে অভিযান চলায় গ্ৰেফতাৰ কৰে আৰু জব্দ করে বার্মিজ সুপারী সরবরাহ করা বারো জন লোক গ্রেফতার করেছে আরক্ষীয়ে লগতে গ্রেফতার করেছে তিনজন নাওরিয়াকো কঠালতলি এলাকার জব্দ করা হয় ছত্রিশ মোনা বার্মিজ সুপারী কাটলিছেৰা আরক্ষী অভিযানত আরক্ষীয়ে জব্দ করে সুপারি কঢ়িয়া চারিখনকৈ নাও লগতে গ্রেফতার করে নগৰাকী নাওরিয়াকো হাইলাকান্দিত সংঘটিত হৈছে ঘটনা হাইলাকান্দিত নিশা জব্দ হৈছে আঠ টন বার্মিজ সুপারী নিশা দুই ঠাইৰ পৰা বাৰ্মিজ সুপাৰি জব্দ কৰে আৰক্ষীয়ে লগতে সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে হাইলাকান্দি নিশা জব্দ কৰা হৈছে আঠ টন বাৰ্মিজ সুপাৰি নিশা দুই বজাত অভিযান চলাই জব্দ কৰিছে বাৰ্মিজ সুপাৰিখিনি জব্দ কৰা সুপাৰিখিনিৰ দাম প্ৰায় চল্লিশ লাখ টকা বাৰ্মিজ সুপাৰি সৰবৰাহ কৰা বাৰজন লোককো গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে নিশা কাৰীচেৰা আৰক্ষীয়ে কুকিচেৰা এলেকাত ঢলেশ্বৰী নৈত নাৱৰে আনি থকা অৱস্থাত জব্দ কৰে ছয়ত্ৰিশ মোনা বাৰ্মিজ সুপাৰি আৰু লগতে গ্ৰেপ্তাৰ কৰে তিনি নাৱৰীয়াকো ইফালে কঠালতলি এলেকাৰ পৰা জব্দ হয় ছত্ৰিশ মোনা বাৰ্মিজ সুপাৰী কাটলিছেৰা আৰক্ষীৰ অভিযানত আৰক্ষীয়ে জব্দ কৰে সুপাৰি কঢ়িয়া চাৰিখনকৈ নাও লগতে গ্ৰেফতাৰ কৰে নগৰাকী নাৱৰীয়াকো কাবুলত পুনৰ ৰকেট আক্ৰমণ আজি পুৱা কাবুল চহৰত কেইবাটাও ৰকেটৰ আক্ৰমণ তল নিউজৰ বাতৰিত এই কথা প্ৰকাশ খৈৰখানা এলেকাৰ পৰা কাবুল বিমানবন্দৰলৈ লক্ষ্য কৰি আক্ৰমণ কৰা হয় দেওবাৰে সন্ধিয়াও কাবুলত হৈছিল ৰকেট আক্ৰমণ পুৱা কাবুল চহৰত কেইবাটাও ৰকেটেৰে আক্ৰমণ কৰা হয় তলৰ নিউজৰ বাতৰিত এই কথা প্ৰকাশ পাইছে খৈৰখানা এলেকাৰ পৰা জব্দ হৈছে আক্ৰমণ কৰা হৈছিল কাবুলত আহিছোঁ পৰৱৰ্তী খবৰলৈ কাজিৰঙাৰ পিছত এইবাৰ ভটীয়া বানৰ কবলত পৰিছে এশিঙীয়া গড়ৰ বাসস্থান পবিতৰা অভয়াৰণ্য বিগত কেইবাদিনো ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত ফেনে ফুটুকাৰে বাঢ়িছে ব্ৰহ্মপুত্ৰৰ লগতে নৈ উপনৈসমূহৰ জলপৃষ্ঠ বাঢ়নি পানীয়ে বুৰাই পেলাইছে বিশ্ববিখ্যাত এশিঙীয়া গড়ৰ ৰম্যভূমি পবিতৰা অভয়াৰণ্যৰ বিস্তীৰ্ণ অঞ্চল বানৰ ফলত অভয়াৰণ্যখনৰ বন্যপ্ৰাণীসমূহে ঢাপলি মেলিছে নিৰাপদ ঠাইলৈ আনহাতে অভয়াৰণ্যখনত থকা জীৱ জন্তুসমূহৰ বাবে পৰ্যাপ্ত পৰিমাণে খাদ্য মজুত আছে যদিও আগন্তুক দুই এদিনত বানৰ প্ৰকোপ বৃদ্ধি পালে পবিতৰা অভয়াৰণ্যৰ জীৱ জন্তুৰ খাদ্যৰ নাটনিয়ে দেখা দিব বুলি আশংকা কৰিছে পবিতৰা অভয়াৰণ্যৰ বন বিষয়া নয়নজ্যোতি দাসে উল্লেখ যে পবিতৰা অভয়াৰণ্যৰ বিষয়ে বিশ্বৰ আটাইতকৈ গড়ৰ ঘন বসতি স্থল য'ত সীমিত মাটিকালিত সৰ্বাধিক সংখ্যক গড় আছে এইট হাণ্ড্ৰেড মিটাৰৰ হাইলেণ্ড ডি আৰ ডি ফালৰ পৰা কৰা গৈছে আৰু এইটো এটা পবিতৰা নতুন সংযোজন অলৰেডি আমাৰ এক্সিষ্টিং হাইলেণ্ড তিনিটা আছেই গতিকে এইটো হোৱাৰ ফলত আমাৰ যিটো টুপলুং আৰু যিটো আমাৰ কদমতলী হাইলেণ্ড হৈছে তাৰ ফলত আমাৰ জীৱ জন্তুখিনি এইবাৰ নিৰাপদ আশ্ৰয় স্থান যোৱা বছৰ বা তাৰ আগৰ বছৰতকৈ এইবাৰ ভালেই হিচাপে পাব এতিয়ালৈ বৰষুণটো যদিও হৈছে পানী যদিও বাঢ়িছে এইটো ফ্লেছ ফ্লাড হিচাপত বাঢ়িছে কিন্তু নৰ্মেলি এতিয়াও ঘাঁহৰ ইমান টানাটানি হোৱা নাই স্কাৰচিটি হোৱা নাই যদিহে আমাৰ ভৱিষ্যতে আৰু এইকেইদিনত যদি বৰষুণ বেছি হয় তেতিয়াহ'লে হয়তো আমাৰ বন্যপ্ৰাণীৰ কাৰণে ঘাঁহৰ অলপ প্ৰব্লেম হ'ব পাৰে কিন্তু এতিয়ালৈ পৰ্যাপ্ত পৰিমাণৰ ঘাঁহ মজুত আছে চুবুৰীয়া ৰাজ্য অৰুণাচলত কাম কৰিবলৈ গৈ আবদ্ধ হৈ পৰিছে মৰাণৰ খুমটাই চাহ বাগিচাৰ বাৰজন যুৱক চৰাইদেউ জিলাৰ খুমটাই চাহ বাগিচাৰ বাৰজন যুৱকক মৰাণ নগৰৰ টুটু খান আৰু
মৰাণ জলঙৰ মিতু শৰ্মা নামৰ ঠিকাদাৰজনে অৰুণাচললৈ লৈ গৈছিল কামৰ বাবে। খুমটাই চাপাগেছা মানৱ তাঁতি নামৰ এজন যুৱকে 12 জন যুৱকক পঠিয়াইছিল ঠিকাদাৰজনৰ সৈতে কাম কৰিবলৈ। অৰুণাচলৰ দুৰ্গম খেকু নামৰ পাহাৰীয় অঞ্চলত পথ নিৰ্মাণৰ কামত নিয়োজিত হৈ আছিল যুৱককেইজন। যুৱককেইজনে বৰ্তমান প্ৰতিকূল বতৰৰ ফলত খাদ্যৰ সংকটত ভুগিছে বুলি ফোনযোগে জানিবলৈ দিছে পৰিয়ালৰ লোকক। আনহাতে যুৱককেইজনক অৰুণাচলৰ দুৰ্গম অঞ্চলৰ পৰা ঘূৰাই আনিবলৈ আহ্বান জনাইছে পৰিয়ালৰ লোকে। ইয়াকে লৈ অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে পৰিয়ালকেইটাৰ মাজত। শীঘ্ৰে যুৱকৰ দলটোক ঘৰলৈ ঘূৰাই আনিবলৈ আহ্বান জনাইছে পৰিয়ালৰ লোকে। ঘটনা সন্দৰ্ভত ইতিমধ্যে মৰাণহাট আৰক্ষী থানাত অৱগত কৰিছে পৰিয়ালৰ লোকে। একোৱে গম নাপাওঁ। টকিঅ' পেৰালিম্পিকত ভাৰতৰ প্ৰথমটো স্বৰ্ণ পদক অৱনী লেখাৰাই শ্বুটিঙত জয় কৰিলে স্বৰ্ণ পদক। 10 মিটাৰ এয়াৰ ৰাইফলত স্বৰ্ণ পদক জয় কৰা হয়। ডিষ্টাচ থ্ৰ'ত ৰূপৰ পদক জয় কৰিলে যোগেশ কাথনে। জেভলিন থ্ৰ'ত ৰূপৰ পদক লাভ কৰে দেৱেন্দ্ৰ ঝৰঝৰীয়া আৰু জেভলিন থ্ৰ'ত সুন্দৰ সিং গুৰজাৰে লাভ কৰিলে ব্ৰঞ্জৰ পদক। আজি এই পৰ্যন্ত 4টা পদক জয় কৰে ভাৰতে। বৰ্তমানলৈ ভাৰতে জয় কৰিছে 7টা পদক। টকিঅ' পেৰালিম্পিকত ভাৰতৰ প্ৰথমটো স্বৰ্ণ পদক লাভ। অৱনী লেখাৰাই শ্বুটিঙত জয় কৰিছে স্বৰ্ণ পদক। 10 মিটাৰ এয়াৰ ৰাইফলত স্বৰ্ণ পদক জয় কৰে অৱনী লেখাৰাই। ডিছকাছ থ্ৰ'ত ৰূপৰ পদক জয় কৰিলে যোগেশ কাথনিয়াই। জেভলিন থ্ৰ'ত ৰূপৰ পদক লাভ কৰে দেৱেন্দ্ৰ ঝৰঝৰীয়াই। জেভলিন থ্ৰ'ত সুন্দৰ সিং গুৰজাৰে লাভ কৰিছে ব্ৰঞ্জৰ পদক আৰু আজি এই পৰ্যন্ত 4টা পদক জয় কৰে ভাৰতে। বৰ্তমানলৈকে ভাৰতে লাভ কৰিছে 7টাকৈ পদক। ডিগবৈ জাগুণত নৃশংস হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে। টিপং লাল পাহাৰত সংঘটিত হৈছে এই ঘটনা। হত্যা কৰি মৃতদেহ পেলাই দিছে বাগানৰ নলাত। টিপং লাল পাহাৰৰ জুবলি বাগানত উদ্ধাৰ হৈছে মৃতদেহটো। মৃত লোকজনৰ নাম ৰিয়াছউদ্দিন বুলি জানিব পৰা গৈছে। ৰিয়াছউদ্দিন লিডুৰ এটা কাৱাৰীত কৰ্মৰত আছিল। এটা অচিনাক্ত নম্বৰৰ পৰা ফোন কৰি মাতি নিছিল ৰিয়াছউদ্দিনক আৰু ভঙা লোহা টিং ক্ৰয় কৰিবলৈ ওলাই গৈ নিখোজ হৈছিল। পুৱা বাগানৰ পৰা ৰহস্যজনক অৱস্থাত উদ্ধাৰ কৰা হয় মৃতদেহ। তাক কালি ৰাতিপুৱা 10টামান বজাত মোৰ লগত লগ হ'ল। লগ হোৱাৰ পিছত সি এইফালে আহিলে। সি ক'লে যে কোনোবাই তাক ফোন কৰি মাতিছে মাল দিব, তো পইচা অলপ বেছিকৈ লৈয়া বুলি ক'লে। সিও মালিকৰ পৰা অলপ বেছিকৈ পইচা লৈ আহিলে। লৈ অহাৰ পিছত চিধা ইয়াত সোমালে। আমি ইয়াত নাৱৰীয়াক সুধিলোঁ, তো নাৱৰীয়া ক'লে যে 10:30 বজাত সি পাৰ হৈ গ'ল, মানুহটো উভতি অহা নাই। তো আমি ইয়াত পুৰা ছানবিন কৰিলোঁ। ছানবিন কৰাৰ পিছত বেজ নে কি আৰু কয়, তাৰ ঘৰত গ'লোঁ। সি ক'লে যে ইয়াত এটা ঘৰ আছে, তো ঘৰৰ কাষতে তাৰ লাশ আছে, তাক মাৰি পেলাই থৈছে আৰু মোবাইলটো লৈ ল'লে। খবৰ আৰু আছে, কিন্তু তাৰ আগতে লৈছে এটা সৰু বিৰতি। আসাম ৰাইফলছৰ নামত জালিয়াতি কৰি যোৰহাট আৰক্ষী জালত পৰিছে দুটাকৈ প্ৰবঞ্চক। আসাম ৰাইফলছ লিখা গাড়ী থেনাৰ পোছাক পৰিধান কৰি সামগ্ৰী সৰবৰাহ কৰি আহিছিল প্ৰবঞ্চককেইটাই। দেওবাৰে নিশা যোৰহাট আৰক্ষীয়ে আসাম ৰাইফলছ লিখা এখন বাহন জব্দ কৰাৰ পিছতে পোহৰলৈ আহিছে এই ঘটনা। তথ্য অনুসৰি দুষ্ট চক্ৰটোৱে আসাম ৰাইফলছৰ নামত গাড়ী ভাড়া লৈ সেনা বাহিনীৰ গাড়ীৰ দৰে ৰং কৰি বিভিন্ন সামগ্ৰী সৰবৰাহ কৰি আহিছিল আৰক্ষী চকুত ধূলি দি। আনকি আসাম ৰাইফলছৰ ভুৱা নিযুক্তিও প্ৰদান কৰিছিল চক্ৰটোৱে। এই ঘটনাৰ নামত জড়িত থকা অভিযোগত যোৰহাট আৰক্ষীয়ে লামডিঙৰ পৰা গ্ৰেপ্তাৰ কৰিছে মূল নায়ক ৰূপম মজুমদাৰক। পেছাত ঠিকাদাৰ ৰূপম মজুমদাৰে নিজকে আসাম ৰাইফলছৰ বিষয়া হিচাপে পৰিচয় দি আহিছিল। আনহাতে নগাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰিছে ধ্ৰুৱজ্যোতি শৰ্মা নামৰ আন এজন প্ৰবঞ্চককো। যোৰহাট আৰক্ষীয়ে ধৃত দুই প্ৰবঞ্চকক জেৰা অব্যাহত ৰাখিছে। গাড়ীখনৰ ৰংটো আসাম ৰাইফলছৰ নিচিনাই আছিলে আৰু মানুহকেইজনৰ ইউনিফৰ্মতে আছিলে আসাম ৰাইফলছৰ। পৰৱৰ্তী সময়ত এইটো ওলাই গ'ল যে তেখেতসকল আসাম ৰাইফলছৰ মানুহ নহয়, চিভিলিয়ান মানুহ আছিলে তেখেতসকল। আমি যি দুজন মানুহ ইউনিফৰ্মত আছিলে সেইকেইজন মানুহ যেতিয়া আমি গম পালোঁ যে তেখেতসকল চিভিলিয়ান মানুহ, সেইকেইজনক আমি এৰেষ্ট কৰি ফৰৱাৰ্ড কৰিলোঁ। এজন মানুহৰ নাম বাৰে বাৰে আহি আছিলে আৰু তেখেতক আসাম ৰাইফলছৰ এজন হাবিলদাৰ বুলি পৰিচয় দিয়া হৈছিলে।
रूपम मजुमदार से मानुजनक आम जोकाल राति लामडिंग आटक कर सक्षम हो हुजाई डिस्ट्रिक्ट पुलिस आमक क्षेत्र जथेष सहाय कर आज इतना लैसे जोहट और इतना अनुसंधान अब्याहत आज प्रकृति प्रेमीसকলৰ বাবে এটি দুখবৰ ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা উদ্ধাৰ হৈছে তিনিটাকৈ বন ঘৰচীয়া ঘোঁৰাৰ মৃতদেহ ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানত হোৱা বানপানীৰ ফলতে বাঢ়নি পানী ৰুটি গৈছিল ঘোঁৰাকেইটা উল্লেখ্য যে শেহতীয়াকৈ ডিব্ৰু নৈৰ পানত পৰিছে সমগ্ৰ ৰাষ্ট্ৰীয় উদ্যানখন বাঢ়নি পানীয়ে উটি গৈছে ৰাষ্ট্ৰীয় উদ্যানখনৰ বহু জীৱ জন্তু সোমবাৰে বাঢ়নি পানীয়ে উটুৱাই নিয়া দুটা বন ঘৰচীয়া ঘোঁৰা উদ্ধাৰ কৰে তাৰপিছত ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ বানে দৰিয়া চাপৰিত বানৰ আবদ্ধ হৈ মৃত্যুৰ ক্ষণ গণিছে এতিয়া কেইবাটাও ঘোঁৰাই ইতিমধ্যে দুটা বনৰীয়া ঘোঁৰা চেহপা ব্ৰেইন ফৰেষ্টৰ পৰা প্ৰকৃতিপ্ৰেমী সংগঠনটোৰ তৎপৰতাত উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু বহুতো ঘোঁৰা বৰ্তমানেও বানৰ কবলত পৰিছে বুলি জানিব পৰা গৈছে বিশ্ব প্ৰসিদ্ধ বন ঘৰচীয়া ঘোঁৰাৰ মৃত্যুৰ সংবাদে প্ৰকৃতিপ্ৰেমীসকলক ব্যথিত কৰি তুলিছে উল্লেখ্য যে দ্বিতীয় বিশ্বযুদ্ধৰ সময়তে তেতিয়া ব্ৰিটিছ বাহিনীয়ে এৰি থৈ গৈছিল এই ঘোঁৰাসমূহ তেতিয়াৰ পৰাই ই বন ঘৰচীয়া ঘোঁৰা হিচাপে পৰিচিত হৈ আছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানখনত পৃথিৱীৰ ভিতৰতে বন ঘৰচীয়া ঘোঁৰা পোৱা ঠাই গহপুর দক্ষিণাঞ্চলত অব্যাহত আছে ব্রহ্মপুত্র বানৰ সংহার বানপানীৰ কবলত এতিয়া তলতলি বৰদলি জবৰে চাপৰি পাকেন গছপুৰিয়াকে ধৰি কেইবাখনো গাঁও কবলত পৰিছে উক্ত অঞ্চলসমূহৰ বিস্তীর্ণ অঞ্চলৰ কৃষি ভূমি পানীৰ তলত থকাৰ বাবে হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে কৃষক ৰাইজৰ মাজত ভাদ মাহত অহা বানৰ ফলত অঞ্চলসমূহৰ মাজত যথেষ্ট সমস্যাৰ সন্মুখীন হোৱাৰ লগতে পশুধনৰ খাদ্যৰ অভাৱ ঘটা বুলি জানিব পৰা গৈছে এই সন্দৰ্ভত আমাৰ গহপুৰা সাংবাদিক পলাশ ফুকনৰ বিশেষ প্ৰতিবেদন হয় নিশ্চয় গহপুৰত এতিয়া ব্ৰহ্মপুত্ৰ বাহনী পানীৰ কবলত এতিয়া যথেষ্ট দুৰ্বিষহভাৱে জীৱন পাৰ কৰিবলগীয়া হৈছে একাংশ বৰ্ণাঢ্যই আৰু মই বৰ্তমান উপস্থিত আছোঁ গহপুৰৰ তলতলিত মোৰ সতীৰ্থই দেখাব সকলোফালে কেৱল পানী আৰু পানী সকলোফালে সাগৰ সদৃশ পৰিৱেশৰ সৃষ্টি হৈ আছে আৰু তাৰ মাজতে দ্বীপ সদৃশ পৰিৱেশত থাকিবলগীয়া হৈছে কেইবাটাও পৰিয়াল তলতলি অঞ্চলৰ আমি তেখেতসকলৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম তেখেতসকল ওলাই যাওঁ বুলি ক'লে এতিয়া যাব নোৱাৰে কাৰণ সাগৰ সদৃশ পৰিৱেশে বিৰাজ কৰি আছে গহপুৰ দক্ষিণাঞ্চলৰ বাকৰিদলনি পঞ্চায়তৰ কেইবাখনো গাঁও যথেষ্ট সমস্যা হৈছে তেওঁলোকৰ পশুধন আছে পশুধনসমূহ পানীৰ মাজত আবদ্ধ হৈ থাকিবলগীয়া এক পৰিৱেশৰ সৃষ্টি হৈছে যথেষ্ট সমস্যা আছে এওঁলোকৰ কি খাইছে কি তেওঁলোকৰ যথেষ্ট সমস্যা আচলতে আমি কথা পাতিম দাদা কওকচোন আপোনালোকে কেনেকুৱা ধৰণৰ সমস্যাত ভুগি থাকিবলগীয়া হৈছে আমাৰতো এতিয়া বহুত সমস্যা হয় এতিয়া চাওক গাই গৰুৰ খাবলৈও নাই নিজৰো তেনেকুৱাই কণ্ডিশ্যন ক'তো ওলাইও যাব নোৱাৰো কণ্ডিশ্যন আমাৰ তেনেকুৱাই হৈ আছে আপোনালোকে মানুহে এতিয়া কি খাইছে কি হৈছে মানুহটো আৰু যেন তেন চলি আছোঁ আৰু ঈশ্বৰ আৰু যি আছিলে ঘৰতে সেইটোৱে খাই পেলাই চলি আছোঁ একোৱে পোৱা নাই এতিয়ালৈকে কোনো মানুহ অহাই নাই আমাৰ ইফালে চাবলৈ যথেষ্ট আপোনালোকৰ ভিতৰুৱা অঞ্চল সেইবাবে অহা নাই নেকি অঁ এইকাৰণে হয় নেকি আপোনালোকে ফাৰ্ষ্টতে আহিছে আমাৰ ইয়াতে বেমাৰ আজাৰ আছেই এয়া চাওক নাই অহা নাই কোনো অহা নাই আমাৰ ইয়াত কাৰ বেমাৰ হৈ আছে আপোনালোকৰ আমাৰ মাইকী মানুহৰে বেমাৰ হৈ আছে আৰু এই পশুধনৰ কিবা খাদ্য লাভ কৰিছে নেকি নাই কৰা নাই কৰা একোৱে নাই আমাৰ ইফালে এতিয়ালৈকে একো সা সুবিধা অহাই নাই কিমান দিন হ'ল আপোনাৰ পানী বাঢ়ি থকা প্ৰায় চাৰিদিন হ'ল সমস্যাত ভুগিছে অঁ বহুত সমস্যাত ভুগি আছোঁ আমি এতিয়া হয় নিশ্চয় আচলতে এনেদৰে গহপুৰ দক্ষিণাঞ্চলৰ তলতলি অঞ্চলত এইকেইটা পৰিয়াল এটা দ্বীপৰ মাজত আবদ্ধ হৈ থকা সদৃশ পৰিৱেশ ইফালে মাজুলীতো অপৰিৱৰ্তিত হৈছে বান পৰিস্থিতি বিশেষকৈ নদী কাষৰীয়া গাঁওসমূহত ইতিমধ্যে ব্ৰহ্মপুত্ৰ আৰু সোৱণশিৰি নদীৰ বাঢ়নি পানীয়ে প্লাৱিত কৰি তুলিছে পোহনীয়া জন্তু আৰু বানাক্ৰান্ত ওখ ঠাইত আশ্ৰয় লৈছে বৰ্তমান এই গাঁওসমূহত একমাত্ৰ যোগাযোগ যাতায়াতৰ মাধ্যম হৈ পৰিছে নাও আনহাতে সোৱণশিৰি বাঢ়নি পানীয়ে বিপদ মাতি আনিছে কেইবাখনো দলঙলৈ পানীৰ লগতে উঠি অহা মেটেকাই সংকট মাতি আনিছে গড়মূৰ চিতাদাৰ সংযোগী দলং লুইত খাবৰুক সংযোগী দলং আৰু পাথৰি চুক সংযোগী দললৈ এই সন্দৰ্ভত আমাৰ সাংবাদিক ভাস্কৰ কটকীৰ বিশেষ প্ৰতিবেদন বৰ্তমান আমি উপস্থিত আছোঁ যোগীগাঁৱত যোগীগাঁৱৰ যি ওখ ভেটি তাত আমি উপস্থিত আছোঁ আমি সমগ্ৰ পৰিৱেশ দেখুৱাইছোঁ আচলতে সমগ্ৰ বিস্তীৰ্ণ অঞ্চল যোগীগাঁৱকে ধৰি শালমৰাৰ বিস্তীৰ্ণ অঞ্চল বানৰ কবলত পৰিছে আৰু জলমগ্ন হৈ আছে বিভিন্ন ইয়াত যিসকল বাসগৃহ এই বাসগৃহসমূহ জলমগ্ন হোৱাৰ ফলত বৰ্তমান তেওঁলোকৰ পোহনীয়া জীৱ জন্তুকে ধৰি বৰ্তমান যিসকল লোক এই ওখ ভেটিত আশ্ৰয় লৈছেহি আমি কথা পাতিবলৈ চেষ্টা কৰিম বাইদেউ ঘৰত পানী কিমান হৈ আছে ঘৰত পানী এতিয়া আঁঠু ওপৰত পৰি আছে এতিয়া বাঢ়ি আছে যিমান চাংখন চাপৰি আৰু তল যায় কেনেকৈ ঠিক নাই
পানী বাঢ়ি আছে যে কিছুমানৰ পানী সেই চাং যাওঁ যাওঁ এই হৈ আছে মোৰ তেনেকুৱা অকণমান চাংখন জেগাটো ওখ কাৰণে চাংখনলৈ অলপ আছেগৈ পানী বাঢ়ি আছে নেকি বাঢ়ি আছে একদম দুৰ্গগতিত বাঢ়ি আছে ৰাতিপুৱা ওলাই থকা ভিতৰখন এতিয়া তল গৈ গৈছেগৈ আৰু আৰু কি থাকিব দিনত আচলতে আপোনালোকে ইয়াতে আশ্ৰয় লৈ আৰু গধূলি সময়ত ঘৰলৈ ঘূৰি হয় আমি দিনত ইয়াতে আশ্ৰয় লওঁ গৰু গাইবিলাক চাওঁ চাই গধূলি ঘৰলৈ যাওঁ আকৌ ৰাতি আহি পেলাই গৰু গাইবিলাক চাবহি লাগে সেই তেনেকৈ চলি আছোঁ আৰু কেনেধৰণৰ পৰিস্থিতি হৈছে ধৰি লওক সমগ্ৰ কিমান মানুহ ঘৰ বৰ্তমান তল গৈ আছে আমাৰ গাঁৱত এতিয়া ধৰক 65মান মানুহ আছে চবৰে ঘৰ দুৱাৰ তলতে আছে পানী ভেটি তল গৈছে অনিশ্চিতভাৱে আচলতে চবৰে ঘৰ জলমগ্ন হৈ আছে সকলো বহু বিস্তীৰ্ণ অঞ্চল যিহেতু জলমগ্ন হৈ থকাৰ ফলত ইয়াৰ যিসমূহ বাসগৃহ শিশু মহিলা সকলো বৰ্তমান দুপৰীয়া এই ওখ ভেটিত আশ্ৰয় লৈ আছেহি আৰু বৰ্তমান আমি পৰিৱেশ দেখুৱাইছোঁ আচলতে অস্থায়ী এনেদৰে তম্বু তৰি লৈ তেওঁলোকে যি পোহনীয়া জীৱ জন্তুক ৰখাৰ উপৰিও দিনৰ ভাগত তেওঁলোকে এই স্থানতে আচলৈ কটায় কাৰণ তেওঁলোকৰ যিসমূহ বাসগৃহ সেইসমূহ ইতিমধ্যে পানীত বুৰ গৈছে আৰু ওখ চাং পাতি তেওঁলোক থাকিবলগীয়া অৱস্থা হৈছে আৰু বৰ্তমান এনেদৰে তেওঁলোকে নিজৰ জীৱন নিৰ্বাহ কৰিছে আমি সমগ্ৰ পৰিৱেশ দেখুৱাইছোঁ শিশু মহিলাকে ধৰি সকলো লোক বৰ্তমান ইয়াত উপস্থিত হৈ আছে ইয়ালৈ আপোনালোকৰ ঘৰৰ পৰা ইয়ালৈ কেনেকৈ আহিছে নাৱত আহিছে নাৱত আহিছোঁ নামি আহি মাজে মাজে নামিও আহিব লাগে মাজে মাজে নাও লৈ আহোঁ ভিতৰত চাং পাতি আছোঁ খোৱা বোৱাবোৰ কিনিলে হয় আৰু নিকিনিলে নাই আৰু চৰকাৰৰ ফালৰ পৰা এতিয়ালৈকে একো দিয়া নাই আৰু মানে একমাত্ৰ যোগাযোগ আৰু যাতায়াতৰ নাৱে মাধ্যম হৈ গৈছে নাৱে আহি আছোঁ আৰু নাৱে পাৰ হৈছোঁ গৰু গাই ঘাঁহ গৰু ছাগলীৰ কাৰণে এয়া ঘাঁহ সানি গৰু ছাগলী ইয়াতে দিনটো পুহি ৰখি আছোঁ আৰু বালিপাৰাৰ বিভিন্ন স্থানত চোলাইৰ বিৰুদ্ধে আবকাৰী বিভাগৰ অভিযান বিভিন্ন অঞ্চলত আবকাৰী বিভাগে চোলাই ঘাটিৰ বিৰুদ্ধে অভিযান চলাই চোলাই ঘাটি উৎখাত কৰাৰ লগতে বহু পৰিয়ালৰ চোলাই মঠ ধ্বংস কৰে বহুত পৰিমাণৰ চোলাই মঠ ধ্বংস কৰে খানামুখৰ চিলনি আৰু চাৰিদুৱাৰ দলং বস্তি কলংবাৰী অঞ্চলত আবকাৰী বিভাগে অভিযান চলাই প্ৰায় 1000 লিটাৰ চোলাই নষ্ট কৰাৰ লগতে বহুকেইটা মদৰ ঘাটিও উৎখাত কৰিবলৈ সক্ষম হয় আজি আমি ৰঙাপাৰা আবকাৰী বিভাগে চাৰিদুৱা থানাৰ অন্তৰ্গত কলবাৰী দলং বস্তি আৰু চিলনি নেপালীত অভিযান চলাওঁ আৰু এই অভিযানকালত আমি প্ৰায় 4টা ভাটি চোলাই ভাটি ধ্বংস কৰিবলৈ সক্ষম হৈছোঁ ৰাজ্যত এতিয়া ইউৰিয়াৰ বাবে মূৰে কপালে হাত দিবলগীয়া হৈছে কৃষকসকলে যোৰহাট জিলাত বিগত সময়ছোৱাত এক প্ৰকাৰ বন্ধ হৈ পৰিছে ইউৰিয়াৰ যোগান চৰকাৰীভাৱে ইউৰিয়াৰ যোগান অব্যাহত আছে যদিও এক ৰহস্যজনক কাৰণত বৰ্তমান ইউৰিয়াৰ তীব্ৰ নাটনিয়ে দেখা দিছে তিতাপৰত খেতিপথাৰত ছটিয়াবলৈ ইউৰিয়া বিচাৰি হাবাথুৰি খাইছে এতিয়া কৃষকসকলে ইউৰিয়া বিচাৰি সাৰৰ দোকানৰ সন্মুখত শাৰী পাতিছে কৃষকে ৰঙিয়াত অনুষ্ঠিত অকপৰ এক কাৰ্যনিৰ্বাহকত অকপৰ কেন্দ্ৰীয় উপসভাপতি সুনীল ডেকাই অংশগ্ৰহণ কৰি কংগ্ৰেছ আৰু AIDFক কঠোৰ সমালোচনা কৰে দুয়োটা দলে কেৱল সংখ্যালঘু ভোটাৰৰ স্বাৰ্থত নিৰ্বাচনৰ পূৰ্বে হাত মিলাইছিল বুলি অভিযোগ উত্থাপন কৰে আনহাতে অকপৰ এক কাৰ্যনিৰ্বাহক সভাত শতাধিক কংগ্ৰেছ কৰ্মীয়ে অকপত যোগদান কৰে ৰঙিয়াৰ হাছানচুকত 9 বছৰ পূৰ্বে নিৰ্মাণ কৰা উপস্বাস্থ্য কেন্দ্ৰ এটা আজিও সম্পূৰ্ণ নহ'ল 12,25,000 টকা ব্যয়েৰে নিৰ্মাণ কৰা উপস্বাস্থ্য কেন্দ্ৰটোৰ নিৰ্মাণ কাৰ্য আধাতে সামৰি 90% টকা মোকলাই দিয়াৰ অভিযোগ ঠিকাদাৰৰ বিৰুদ্ধে উপস্বাস্থ্য কেন্দ্ৰটো মুকলি নকৰাৰ বাবে বৃহত্তৰ অঞ্চলটোৰ ৰাইজে স্বাস্থ্য সেৱাৰ পৰা বঞ্চিত হৈ আছে দীৰ্ঘদিন ধৰি শীঘ্ৰে স্বাস্থ্য কেন্দ্ৰটো মুকলি কৰাৰ দাবী জনায় স্থানীয় লোকে মৰিয়নীৰ চেলেংহাট তৈল কোম্পানী অইল নেক্সৰ বঞ্চনাৰ বিৰুদ্ধে সোমবাৰে এক অৱৰোধ কাৰ্যসূচী গ্ৰহণ কৰে ব্যৱসায় সন্থা সুৰক্ষাকৰ্মী আৰু ভূমিগৰাকীসকলে তৈল কোম্পানী অইল মেক্সে অনাদয় কৃত প্ৰাপ্য ধন নিদিয়াৰ বাবে প্ৰতিবাদ সাব্যস্ত কৰে আৰু এই অৱৰোধৰ ফলত আমগুৰি অইল ফিল্ডৰ কাম কাজ ব্যাহত হোৱাৰ লগতে ধোদৰ আলিত বহু সময় ধৰি আবদ্ধ হৈ পৰে অইল মেক্সৰ টেংকাৰকে ধৰি যান বাহন কৰোণা মহামাৰীৰ বিভীষিকাৰ মাজতে আজি ৰাজ্যজুৰি ভগৱান শ্ৰীকৃষ্ণৰ জন্মাষ্টমী পালন কৰা হয় কলিয়াবৰতো সত্ৰ নামঘৰসমূহত দিনজোৰা কাৰ্যসূচীৰে জন্মাষ্টমী পালন কৰে ভক্তপ্ৰাণ ৰাইজে প্ৰচলিত জনশ্ৰুতি মতে শ্ৰীকৃষ্ণই কুণ্ডিল কন্যা ৰুক্মিণীক হৰণ কৰি আনি কলিয়াবৰ গছৰ তলত জিৰাই গৈছিল বুলি এক কিংবদন্তী প্ৰচলিত হৈ আহিছে কলিয়াবৰক লৈ কলিয়াবৰত উদ্ধাৰ হোৱা বিভিন্ন ঐতিহাসিক শিলালিপি তাম্ৰলিপি সাজপতীয়া পুথিতো উল্লেখ আছে এই কথা ডিজিটেল মাধ্যমৰ জনপ্ৰিয়তাৰ সময়তে হাজোৰ পৰা প্ৰথমখন মাহেকীয়া আলোচনী পোহৰ
প্ৰথম সংখ্যা উন্মোচন কৰা হয় সোমবাৰে। সাংবাদিক দীপাংকৰ মজুমদাৰৰ মুখ্য সম্পাদনা আৰু আৰক্ষী বিষয়া তথা কবি বাবুল কুমাৰ মেধিৰ সম্পাদনাত প্ৰকাশ পাইছে মাহেকীয়া আলোচনীখন। হাজোৰ খাংচি প্ৰেক্ষাগৃহত এই গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত মাজেৰে পোহৰৰ শুভ উন্মোচন কৰা হয়। বানৰ জটিল ৰূপ অব্যাহত আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত। ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰায় 70% অঞ্চল জলমগ্ন হৈ পৰিছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান তথা ব্যাঘ্ৰ প্ৰকল্প এলেকাৰ 223 বন শিবিৰৰ ভিতৰত 125 বন শিবিৰ জলমগ্ন হৈ পৰিছে। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। My turn, karte sab kuch on track. Strong hai my turn, oh my turn. Flexible my turn, bada samajhdar. Nirmanor mandanda my turn. News headline aggrahi se pet sofa ayurvedic surat. Pet sofa pratidine maja. News headline, aggrahi se pet sofa ayurvedic surat. Pet sofa pratidine maja.